Hello friends, welcome to my YouTube channel. Once again, I'm coming with a new vlog. So, aji moi koner dom banam rati dinar karone. Bhabilu apunalokor logoto share koru, apunalokoku dekhaon keneke banam. Ya moi eta gas on kori loisu aru ebilak moi ready kori loisu banabo karone. Yeah, Narahinho pat to as a team. It would like high hal like Anzat group. So he took her name to Loilosu, Aria, Bilahi, Pias, Casazolukia. Yeah, Adano Horu, paste Bonailon. Perhamate my conigita, all of fry curilon. Tell the sugar, I can all of them for on Jose. On the dollar, fry grillum. All of my nimo, but how many dealers would nimo do? O condom in the soup that is sitting over it for on tell to Morgan. A roo slide conman, my hallowed he dealum. That I can eat a fry grill to me a color ahead. Are we going to get a mic? Almost of a like a fry curry lamb, take a little bit of So how to say the kind of my soup. If you need my love. Eat a fry, get an my soup. I love it. My yaktoka. I look it out of the fry. Friends, more
আলুকেইটাও মই ফ্রাই করা হয়ে গেছে, অল্প অল্পকে মই ফ্রাই করে লছো। প্রথমে মই আলুকেইটা সব একেলগে বইল করে লছিল, এতিয়া অকণমানকে ফ্রাই করে ললো। এতিয়া তেলটো গরমেই হয়ে আছে, অকণমান জুইটো কমাই পেলে মই এতিয়া ইয়াত নরসিংহর পাতটো দি দিম। দুটামান জিৰা দিছোঁ আৰু অলপ পাঁচফোৰণ দি দিছোঁ, আৰু এইকেইটা অকণমান ফ্ৰাই হ'লেই হ'ব, বেছি হ'ব নালাগে। তাৰপিছত এতিয়া মই ভালকৈ হালধি দিম। হালধিটো প্ৰথমে নিদিওঁ, প্ৰথমতে দিছোঁ মই নিমখ। নিমখ দি পেলাই মই এইখিনি ফ্ৰাই কৰি ল'ম। গোন্ধ ওলাইছে, তাতে মই হালধি অলপ মিলাই দিছোঁ। আৰু অলপ ধনিয়া জিৰা মিলাই দিছোঁ। ঢাকন বন্ধ কৰি দিওঁ অলপমান দেৰি সিজিবৰ কাৰণে, ঢাকনখন বন্ধ কৰি দিছোঁ। আৰু তেতিয়ালৈকে মই আদা নহৰুখিনি খুন্দি লওঁ।
চাটনি হলেও ভাল নালাগে, অলপ অলপ গোন্ধটো ওলোৱা হৈ থাকিলে ভাল। আৰু এইফালে অকণমান লৰাই লওঁ, আৰু অকণমান মিহি হ'বলৈ ঢাকন মাৰি সিজাই লওঁ। পানী মিলাব লাগিব, পানী মিলাই দিব লাগিব। এতিয়া মই তাত আলুকিটকুৰা মিলাই দিম। মিলাই দিলোঁ আৰু লগতে এতিয়া মই আদা নহৰু পেষ্টটো মিলাই দিলোঁ। আদা নহৰু পেষ্টটো মিলাই দিছোঁ। সিম্পলকৈ বনাওঁ মই, বেছি মচলা পাতি নিদিওঁ, অকল আদা নহৰু দিয়ে বনাওঁ। এতিয়া এইখিনি উতল আহিলে মানে লাহে লাহে পানীটো যেতিয়া নিজেই শুকাই যাব, ভালকৈ সিজিব, তেতিয়া ভাল হ'ব। তাৰপিছত কণীকেইটা মিলাই দিম। এতিয়া উতল আহিবলৈ মই ঢাকনখন দি দিছোঁ, ঢাকনখন দি অলপ দেৰি সিজিবলৈ দিওঁ। গেছটো বহাই দিছোঁ। এতিয়া এনেকৈ জোল চোল বনালে মই বেছিকৈ পানী দি পেলাই উতল আহিবলৈ দিওঁ। তাৰপিছত পানীটো যেতিয়া শুকাই যায়, লাহে লাহে শুকাই গ'লে মানে চব্জিটো এনেকৈ থুপথুপীয়া হৈ যায়, ভাল লাগে তেতিয়া। হৈ থাকক, আকৌ কেনেকুৱা হয় মই আপোনালোকক দেখুৱাই আছোঁ। চ' এতিয়া উতলি
ধুনীয়াকৈ উতল আহি আছে। নৰসিংহ দিয়াৰ কাৰণে মলমলে আছে নৰসিংহৰ গোন্ধটো। এইটো মই কেতিয়াবা বিলাহীৰ লগত পিচিও দিওঁ, গোটেইবিলাক বস্তু একেলগে মিক্স কৰি মিক্সাৰত মাৰি পেলাই বিলাহী নৰসিংহ আদা হালধি জলকীয়া চব একেলগে মিক্স কৰিও দিওঁ। আজি বেলেগকৈ দিছোঁ, আজি চব বেলেগকৈ বেলেগ বেলেগকৈ মিক্সাৰত গ্ৰাইণ্ড নকৰাকৈ দিছোঁ। এনেকৈও খাই ভাল লাগে। পানীটো অলৰেডি শুকাই গৈছে, কণীকেইটাও মিলাই দিছোঁ, মিলাই দিওঁ আৰু। ঢাকন দি উতলিবলৈ দিওঁ। ফাইনেল কি হয় আপোনালোকক আকৌ দেখুৱাম কেনেকুৱা হয়। এনেকৈ সিজি আছে, অলৰেডি হৈছেই, কিন্তু মই আৰু অলপ সিজাম। এনেকৈ যেতিয়া মই হেতাখনেৰে কৰিলে এই এনেকৈ আলুবোৰ যেতিয়া ভাঙি যায় তেতিয়া গম পাওঁ যে এইটো সিজিছে। আৰু এনেকৈ আলুবোৰ অলপ ভাঙি দিলে গ্ৰেভিও হৈ যায়, সেইটো কাৰণেও ভাল লাগে। ইয়াত কেতিয়াবা মই থেকেৰা টেঙাও মিলাই দিওঁ, টেঙাও লাগে, ভাল লাগে। আজি টেঙা নাই মিলাবলৈ, গৰম দিনত টেঙাটো মিলাই দিলে ভাল লাগে খাই চুলিকণ। কেইডোখৰমান আলু ভাঙি দিওঁ, বাকীখিনি আলু ভাগি থাকিব। খুব ধুনীয়া গোন্ধ ওলাই আছে, মচলা নিদিয়াকৈ ধুনীয়া গোন্ধ ওলায়, কাৰণ প্ৰথমতে মই নৰসিংহ পাতখিনি দি লৈছিলোঁ, ভালকৈ ভাজি লৈছিলোঁ। অকণমান সিজিবলৈ দিম আৰু ভাল লাগিব, তেতিয়া পানী অলপ মিলাই দিছোঁ।
আৰু অলপ সিজিলে আৰু ভাল লাগিব। ইয়াতে ভাত হৈ গ'ল, ভাত বনাই ৰেডি। চব্জি হ'লে তাৰপিছত খাব পৰা যাব। কিন্তু চব্জি হোৱাৰ লগে লগে নাখাওঁ, অলপ দেৰিকৈ খাম। ঢাকনখনত গোটেই হালধি হৈ গৈছে। কালারটাও ধুনিয়া হয়েছে, গুন্ডাটাও ধুনিয়া হয়েছে। বিলাহীখিনি সিজিছে, ভালকৈ সিজিছে। সেয়া মোৰ কণী দম ৰেডি, গ্ৰেভি ধুনীয়াকৈ হৈছে। খুব বেছি পানী হোৱা নাই, খুব পাতলো হোৱা নাই, ডাঠো হোৱা নাই। গৰম দিনৰ কাৰণে ধুনীয়াকৈ জোলকণ হৈ গ'ল। গোটেইখিনি ভালকৈ হৈ আছে। এইখিনি এতিয়া নমাই ল'ব লাগিব। দেখিছে ধুনীয়া ৰং ওলাইছে। এতিয়া কিবা এটাত মই নমাই লওঁ। তাৰপিছত খোৱাৰ সময়লৈকে ধুনীয়াকৈ হৈ যাব, বেছিকৈ গৰমো হৈ নাথাকিব তেতিয়া। গৰম দিন কাৰণে এতিয়া আমাৰ গেছ অফ কৰি দিলোঁ। গেছ অফ কৰি দিছোঁ, কিবা এটাত নমাই লওঁ। এয়া মই নমাই দিলোঁ। নমাই আজৰি, খোৱাৰ সময়লৈকে ধুনীয়াকৈ অলপমান ঠাণ্ডাও হ'ব। এইখিনি আজিলৈ মোৰ ইমানেই। কণীৰ দম বনোৱা ৰেচিপিটো মই ইমানতে শেষ কৰিছোঁ। এয়া কণীৰ দম হৈ গ'ল, নমাই থলোঁ। আৰু পিছত বেলেগ এটা ব্লগ বনাই, বেলেগ এটা খোৱাৰ বস্তু বনাই বা বেলেগ কিবা এটা বনাই আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। চাই কেনেকুৱা পালে জনাব। আৰু ধন্যবাদ, থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'। থেংক ইউ।